Now let us discuss what is diffusion. माने ব্যাপনৰ কথা আমি পঢ়িব লৈছো. Gaseous exchange between cells as well as cell and its external environment. Gaseous exchange between cells माने দুটা cellৰ মাজত যেতিয়া গেছৰ এক্সচেঞ্জ হ'ব, গেছৰ যেতিয়া আদান প্ৰদান হ'ব, আকৌ cell and its external environment. এটা cell আছে, সেই cellটোৰ বাহিৰৰ যিখন environment আছে, বহি পৰিৱেশৰ লগত যিটো exchange হ'ব গেছৰ, তাক আমি কি বুলি ক'ম? ব্যাপন বা diffusion বুলি ক'ম। আৰু এই ব্যাপন কিয় হয়, তাৰ main principle টো কি actually এই diffusionৰ, আমি সেইটো জনাটো দৰকাৰ। Actually, a gas flows from higher concentration to lower concentration. For example, আমি যদি এডাল ধূপ জ্বলাওঁ, এটা কৰ্ণাৰত আমি এডাল আগৰবাতি জ্বলাইছোঁ বা ধূপ জ্বলাইছোঁ, তে কি হয়, সেই ধূপৰ গোন্ধটো আমি ৰুমটোৰ বেলেগ এটা কৰ্ণাৰত থাকিলেও পাওঁ। সেইটো কিয় পাওঁ? সেই ধূপৰ যিটো ধোঁৱা আছিলে, সেই ধোঁৱাখিনি প্ৰথমতে ধূপডাল আমি য'ত জ্বলাওঁ তাত সেই ধোঁৱাৰ কনচেনট্ৰেশ্যনটো বেছি, কিন্তু তুমি যিখিনি আছা ৰুমটোৰ আদাৰ কৰ্ণাৰত, বেলেগ এটা কৰ্ণাৰত হয়তো সেই গোন্ধটো নাই, কিন্তু যেতিয়া ধূপৰ ধোঁৱাটো প্ৰথম যোনখিনি জ্বলালা সেই অঞ্চলটোত বেছি হোৱাৰ কাৰণে, তাৰ কনচেনট্ৰেশ্যনটো বেছি হৈ যোৱাৰ কাৰণে, যিটো কম কনচেনট্ৰেশ্যনৰ অঞ্চল আছিলে বা এৰিয়া আছিলে, সেই এৰিয়াটোলৈ কি হয়, সেই গেছৰ ফ্ল' হয়। তেনেকৈ ফ্ল' হোৱাৰ পাছত হায়াৰ কনচেনট্ৰেশ্যনটো লোৱাৰ কনচেনট্ৰেশ্যনলৈ যোৱাৰ পাছত আমি সেই গোন্ধটো পাবলৈ আৰম্ভ কৰোঁ। গতিকে এইধৰণে কি হয়, গেছৰ ব্যাপন বা গেছৰ এক্সচেঞ্জ হয় আৰু তাক আমি কি বুলি কওঁ, ডিফিউজন বুলি কওঁ। এতিয়া চেলৰ ক্ষেত্ৰত ঠিক তেনেকুৱা ধৰণৰ কিছুমান ঘটনা হয়। এটাটো আমি গম পালোঁ ডিফিউজন হয়, আৰু এটা হয় যিটোক আমি অজমোচিছ বুলি কওঁ। আমি অজমোচিছ বুলি ক'লে কি ক'ম, ৱাটাৰ এক্সচেঞ্জ বিটুইন চেলছ এজ ৱেল এজ চেল এণ্ড ইটছ এক্সটাৰ্নেল এনভাইৰনমেণ্ট। ব্যাপনৰ ক্ষেত্ৰত বা ডিফিউজনৰ ক্ষেত্ৰত আমি কি পঢ়িছিলোঁ, গেছৰ এক্সচেঞ্জৰ কথা পঢ়িছিলোঁ, গেছিয়াছ এক্সচেঞ্জৰ কথা পঢ়িছিলোঁ। কিন্তু ইয়াত আমি কি কৈছোঁ, ৱাটাৰ এক্সচেঞ্জ, ৱাটাৰ বা লিকুইড যেতিয়া এক্সচেঞ্জ হয় তেতিয়া আমি সেই প্ৰচেছটোক অজমোচিছ বুলি কওঁ। আৰু কিহৰ মাজত হয়, দুটা চেলৰ মাজত হ'ব পাৰে, নহ'লে এটা চেল আৰু তাৰ বাহিৰৰ যিটো এনভাইৰনমেণ্ট তাৰ লগত হ'ব পাৰে। তোমালোকে অজমোচিছ বা আকৃতি এই প্ৰক্ৰিয়াটো সহজকৈ বুজিবৰ কাৰণে এটা এক্সাম্পল ল'ব পাৰা। ইয়াত তোমালোকে চোৱা, দুটা টেংক মই আঁকিছোঁ, এটাত পানীৰ লেভেলটো ইয়ালৈকে আছে আৰু এটাত তলত আছে। এতিয়া কি হ'ব, কোনটোৰ পৰা কোনটোলৈ পানী যাব, তোমালোকে যদি দেখিছা তেনেহ'লে তোমালোকে গম পাবা যে এইটো ডিৰেকশ্যনত পানীৰ ফ্ল' হ'ব, কেতিয়াও এইটো ডিৰেকশ্যনত পানীৰ ফ্ল' নহয়, ইট ইজ ইম্পচিবল। কিয় নহয়, কাৰণ হায়াৰ কনচেনট্ৰেশ্যনৰ পৰা লোৱাৰ কনচেনট্ৰেশ্যনলৈ এটা বস্তু সদায় ফ্ল' হয়, অৰ্থাৎ য'ত পানীৰ পৰিমাণ বেছি তাৰ পৰা কমটোলৈ যাব, কমৰ পৰা কেতিয়াও বেছি লৈ উঠি নাহে। সেইকাৰণে তুমি এক্সটাৰ্নেল ফ'ৰ্চ দিলে উঠি আহিব, এক্সটাৰ্নেল যদি আমি কিবা ফ'ৰ্চ এপ্লাই কৰোঁ, মটৰ লগাওঁ, কিবা কৰোঁ, তেতিয়াহ'লে তেতিয়া পানী উঠি আহিব ওপৰলৈ। কিন্তু মেক্সিমাম কি হ'ব, যেতিয়ালৈকে পানীখিনি সমান হৈ নাযায় তেতিয়ালৈকে যিখিনি হায়াৰ লেভেলত আছে সেইখিনি লোৱাৰ লেভেললৈ যাব। অৰ্থাৎ ৱাটাৰ হওক বা গেছ হওক, এই এনেকুৱা ধৰণৰ বস্তুবিলাক কি হয়, ফ্ৰম হায়াৰ কনচেনট্ৰেশ্যন টু লোৱাৰ কনচেনট্ৰেশ্যন তাৰ ফ্ল' হয়। এতিয়া চেলৰ ক্ষেত্ৰতনো এই হায়াৰ টু লোৱাৰ ফ্ল'টো কেনেকৈ হয়, আমি নেক্সট এতিয়া সেইটো চাম। তোমালোকে ডিফিউজন কি, মানে ব্যাপন কি, অজমোচিছ বা আকৃতি মানে কি, সেইকেইটা বস্তু এতিয়া আইডিয়াটো পাইছা। এতিয়া আমি চাম যে তাৰ চেলত কেনেকৈ ই এপ্লাই হয় আৰু আমি কিয় সেইখনক ছিলেক্টিভলি পাৰ্মিয়েবল বুলি ক'বলৈ বাধ্য হৈছোঁ, প্লাজমা মেমব্ৰেইনখনক আমি কিয় ছিলেক্টিভলি পাৰ্মিয়েবল বুলি ক'বলৈ বাধ্য হৈছোঁ। ইয়াত চোৱা তোমালোকে, মই দুটা চেল দেখাইছোঁ ইয়াত, আৰু ইয়াত এটা বেলেগকৈ চেল দেখাইছোঁ। মানে চেল আৰু আমি এক্সটাৰ্নেল এনভাইৰনমেণ্টৰ কথা যে কৈছিলোঁ, সেইটো আমি এইটো এক্সাম্পল ল'ব পাৰোঁ। যদি এক্সটাৰ্নেল এনভাইৰনমেণ্টৰ লগত অক্সিজেন বা কাৰ্বন ডাই অক্সাইডৰ এক্সচেঞ্জ হয় তেতিয়া তাক আমি কি বুলি ক'ম, ডিফিউজন বুলি ক'ম, কাৰণ গেছিয়াছ এক্সচেঞ্জ। যদি ৱাটাৰৰ এক্সচেঞ্জ হয় তেতিয়া আমি তাক কি বুলি ক'ম, অজমোচিছ বুলি ক'ম। ঠিক তেনেকৈ আমি ইয়াত দুটা চেলৰ ক্ষেত্ৰতো চাব পাৰোঁ, যদি এটা চেলৰ পৰা এটা চেললৈ কাৰ্বন ডাই অক্সাইড, অক্সিজেন এইবিলাকৰ যদি এক্সচেঞ্জ হয় তেতিয়া আমি তাক কি বুলি ক'ম, ডিফিউজন বুলি ক'ম, কাৰণ গেছিয়াছ এক্সচেঞ্জ। আৰু যদি ৱাটাৰ এক্সচেঞ্জ হয় তেতিয়া আমি তাক কি বুলি ক'ম, অজমোচিছ বুলি ক'ম। এতিয়া তোমালোকে জানা যে আমি অক্সিজেন কি কৰোঁ, কোষটোৱে অক্সিজেনটো ল'ব লগা হয়, কাৰণ অক্সিজেন আমি উশাহত লওঁ,
फर द पार्पज अफ रेस्पिरेशन रेस्पिरेशन श्वसनर कारण आम अक्सिजेन लं और सही अक्सिजेनखिन अक नाकेरे ललो नहबर लांगसत थे नहब सी आम बडिर जी सेल आस कोष आस प्रत्येक कोष ले जाए कोषवे के बाहर पर ला जी अक्सिजेन आसेखी कोषर भर सुम कोषर भर जैसे सुमाय कोषर भर जी खा बस्तु आसे जीखी फूड पार्टिकल आसेखी कि हम दहन हम अक्सिडेशन हम जैसे अक्सिडेशन है रेस्पिरेशन प्रसेस तो जैसे कम्प्लीट है तैयार कि है तार कार्बन डाइऑक्साइड गैस उलाय कार्बन डाइऑक्साइड गैस खिनि आको कि करे बाहर उलियाय दिए एटा गैस सेलटे जैसे लब तैयार अक्सिजेन गैस तो लब और सिलेक्टिवली कि करिबो कार्बन डाइऑक्साइड गैस खिनि बाहर उलियाय दिबो नेक्स्ट आको जैसे ऑस्मोसिस है वाटर क्षेत्र के सल्यूशन कथा तक तुम विभिन्न धरण सल्यूशन थके हाइपोटोनिक आइसोटोनिक हाइपरटोनिक सल्यूशन खी एक्चुअली बुझी पाले तुम लोग ऑस्मोसिस वाटर कन्सेंट्रेशन तो कोरपरा कोले जाबो जदि बाहर कन्सेंट्रेशन बेसि है तेता भितरले सुमाम भितर कन्सेंट्रेशन बेसि हमें बाहर जा बस्तुखिम चाहे ये कन्सेप्ट बुझे लगे व्हाट इज हाइपोटोनिक व्हाट इज हाइपरटोनिक एंड व्हाट इज आइसोटोनिक अल्पाहारी अभिहारी और समहारी ये तीन बस्तु बुझे लगे इतना चुना हाइपोटोनिक सल्यूशन कि है वाटर कन्सेंट्रेशन इन द सल्यूशन इज हायर देन दैट इनसाइड द सेल बस्तुटे कि बुझा से आम जो एट सल्यूशन भर सेल तो सुमाय थोड़े सेल सेलर विभिन्न अर्गेनल्स भर और ये सल्यूशन आए जैसे सल्ट सल्यूशन सुगार सल्यूशन एने के क्या सल्यूशन आए जी सल्यूशन किल तो भरा दूँ इतना डिपेन्ड कर सल्यूशन तो हाइपोटोनिक ने हाइपरटोनिक ने कि है इतना वाटर कन्सेंट्रेशन इन द सल्यूशन इज हायर देन दैट इनसाइड द सेल माने कि कैसे जी वाटर कन्सेंट्रेशन माने सेल तो भर आम वाटर आ आरो इयातो वाटर आसे दुइटाते वाटर आसे किन्तु सेलत जिमान वाटर आसे तातकै ए बाहिरत जेखिनि वाटर आसे हेखिनिर अमाउन्टटो बेसि हेखिनि थका वाटरर अमाउन्टटो बेसि वाटर इनसाइड मय तोमालोकक एनेके देखाबो पारु H2O इनसाइड कि हबो बाहर बेसि बुली कैसो गति के H2O आउटसाइड H2O आउट बुली देखा आउट बेसि माने ए जी सल्यूशन सल्यूशन पानी बेसि बाकी जीवन मलिक्यूल्स आसेब कमको माने तुम किसा सल्यूशन तो बाहर जो सल्यूशन पानी बेसि कैसे सीटे कि बुझा से एक्चुअली आम जो सल्ट सल्यूशन लैसो माने निमखर जो द्रव लैसो तीन निमख बेसिके दिया ना कमके दिसु तात पानी बेसिके दिसु हेकारणे हाइपोटोनिक देखिसा हाइपो आरो हाइपर हाइपर माने बेसि बुझाय आरो हाइपो माने कम बुझाय इते हाइपोटो एक्चुअली कि बुझाइसे पानीर अमाउन्ट कम बुझुवा नाय सल्यूटर अमाउन्ट कम बुझाइसे जेतु आमी द्रवक दिसु ताते हे द्रवकटर अमाउन्ट कम बुझाइसे जदि सल्यूटर अमाउन्ट कम है तेतिया हले कि हबो वाटर कन्सेंट्रेशन बेसि हबो हेकारणे मय कि लिखिसु H2O आउटसाइड बेसि बुली लिखिसु H2O इनसाइड माने सेलर भितरत H2O इनसाइड तो आमी H2O सेल बुली लिखिब पारु H2O कुखर भितरत कम आसे सेलटर भितरत कम आसे तेतिया हले कि होय सुवा वाटर विल फ्लो फ्रम द सल्यूशन टू इनसाइड द सेल माने बाहिरत जदि बेसिकई थाके वाटर आरो भितर जदि कम थाके आमी कि जानो हायर टू लोअर कन्सेंट्रेशन फ्लो है गतिके फ्लो टू केनेके हबो आउटर साइड टू द सेल माने बाहिरर परा भितरलै पानी सुमाबो तोमालोके जस्ट इमाजिन करा एटा बेलुनर भितर जदि तुमी पानी सुमाय दिया तेता कि होय जाय बेलुन टू फुली जाय गतिके आमार सेलटर भितर थका पानीर अमाउन्ट कम आसिले बाहिरत पानी बेसि आसिले एटा सेलटर भितरले जेता पानी सुमाय जाबो तेता हले सेलर साइज टू कि हबो definitely ए इनक्रीज हबो हे कारणे कि लिखिसु मय सोआ द सेल स्टार्ट्स स्वेलिंग अप साइज इनक्रीजेस सेलर साइज तो कि होय जाय डांगर होय जाय एतु मय तोमालोकक एटा एक्सपेरिमेंटर सहायत भालकै देखाम बेलेकटा भिडिओ मय बनाय आसु एक्सपेरिमेंट एटार हे भिडिओ तोमालोके भालके गम पाबा जे केनेके ए स्वेलिंग टु होय केनेके साइज टु इनक्रीज होय केनेके साइज टु डिक्रीज होय
এতিয়া চোৱা হোৱাট ইজ হাইপাৰটনিক চলিউশ্যন। হাইপাৰটনিক বুলি কোৱাৰ লগে লগে তোমালোকে গম পাইছা হাইপাৰ মানে বেছি বুজাইছে। ইয়াত কি বেছি থাকিব, আমি যিটো ছল্ট চলিউশ্যন বা চুগাৰ চলিউশ্যন লৈছোঁ তাত চুগাৰ বেছিকৈ থাকিব কিন্তু পানীৰ এমাউণ্টটো কমকৈ থাকিব, কিহতকৈ কমকৈ থাকিব, চেলতকৈ। চোৱা ৱাটাৰ কনচেনট্ৰেশ্যন ইন দ্য চলিউশ্যন ইজ লেছাৰ দেন ডেট ইনচাইড দ্য চেল, মানে চলিউশ্যনটোত এই বাহিৰৰ যিটো চলিউশ্যন আছে সেই চলিউশ্যনটোত থকা পানীৰ এমাউণ্টটো কি হয় ইনচাইড দ্য চেলতকৈ কম হয়, মানে চেলটোৰ ভিতৰত থকা যিমান পানী আছে তাতকৈ বাহিৰত পানীৰ এমাউণ্টটো কমকৈ আছে। যদি সেইটো হয় তেতিয়াহ'লে পানীৰ ফ্ল'টো কি হ'ব, চেলৰ পৰা বাহিৰলৈ হ'ব নে পানীৰ পৰা ভিতৰলৈ হ'ব। মই কি কৈছোঁ যে পানী চেলত যিমান আছে তাৰ এমাউণ্টটো আগতে আমাৰ হাইপটনিকত কম আছিলে, এতিয়া কি হ'ব, উল্টা হ'ব, গ্ৰেটাৰ দেন হ'ব আউটচাইডতকৈ। যদি সেইটো হয় য'ত কনচেনট্ৰেশ্যন বেছি, হায়াৰ টু লোৱাৰ কনচেনট্ৰেশ্যন সদায় ফ্ল' হয়, গতিকে কি হ'ব, চেলৰ পৰা বাহিৰলৈ পানী ওলাই যাব। যদি সেইটো হয় ইয়ালৈ যদি পানীখিনি ওলাই যায়, এটা বেলুন যেতিয়া চেপি আমি পানীখিনি উলিয়াই দিম বেলুনটো কি হৈ যাব, কোচ খাই যাব। ঠিক তেনেকৈ আমাৰ চেলটোৰ কি হয় বুলি কৈছোঁ, দ্য চেল ষ্টাৰ্টছ টু শ্ৰিংক এণ্ড দ্য চাইজ ডিক্ৰিজেছ। তোমালোকক সুধিব পাৰে যে হাইপটনিক চলিউশ্যনত চাইজ কি হয়, চেলৰ চাইজটো ইনক্ৰিজ হয়নে ডিক্ৰিজ হয়, আৰু হাইপাৰটনিক চলিউশ্যনত কি হয়, চেলৰ চাইজটো ইনক্ৰিজ হয়নে ডিক্ৰিজ হয়। তোমালোকে যদি কনচেপ্টটো ভালকৈ বুজি পোৱা তেতিয়াহ'লে এই কথাটো ক'ব পাৰিবা, তোমালোকে মুখস্থ কৰাৰ কোনো প্ৰয়োজন নাই। হাইপটনিক চলিউশ্যনৰ ক্ষেত্ৰত কি হয়, বাহিৰৰ যিটো চলিউশ্যন আছে সেই চলিউশ্যনটোত কনচেনট্ৰেশ্যন অফ ৱাটাৰ ইজ হায়াৰ দেন ডেট ইনচাইড দ্য চেল, অৰ্থাৎ কোষৰ ভিতৰত থকা পানীৰ পৰিমাণতকৈ কোষৰ বাহিৰত থকা পানীৰ পৰিমাণটো বেছি। যদি সেইটোৱে হয় তেতিয়া কি হ'ব, বাহিৰৰ পৰা কোষৰ ভিতৰলৈ পানী সোমাই যাব আৰু কোষটো ফুলি যাব। হাইপটনিক চলিউশ্যনত কি হয়, কোষৰ চাইজ বা চেল চাইজ ইনক্ৰিজ হয়। হাইপ' মানে সৰু, হাইপ' মানে কম বুজায়, কমত চাইজ ডাঙৰ। তোমালোকে উল্টাকৈ ভাবি ল'বা, জাষ্ট মনত ৰাখিবৰ কাৰণে টিপছ এটা মই দি দিছোঁ যে হাইপ' মানে কম, কম বুজাওঁতে আমি কিন্তু চেলৰ চাইজটো ডাঙৰ হয়, মানে চেলৰ ভিতৰত পানী এমাউণ্ট কমকৈ আছিল, বাহিৰৰ পৰা পানী সোমাব, চ' চাইজটো ডাঙৰ হ'ব। কিন্তু হাইপাৰটনিকত অলৰেডি চেলৰ ভিতৰত পানী বেছিকৈ আছে গতিকে চেলৰ পৰা পানী বাহিৰলৈ ওলাব, গতিকে চাইজটো কি হ'ব, সৰু হ'ব বা ডিক্ৰিজ হ'ব। নেক্সট এটা চলিউশ্যন আছে বুলি কৈছিলোঁ মই তোমালোকক, আইচ'টনিক চলিউশ্যন বা আমি অসমীয়াত কি বুলি কওঁ, সমসাৰী দ্ৰৱ। যদি আইচ' মানে ছেম, সমান, সমসাৰী, গতিকে কি হ'ব, ৱাটাৰ কনচেনট্ৰেশ্যন ইন দ্য চলিউশ্যন ইজ ছেম এজ ডেট ইনচাইড দ্য চেল, মানে বাহিৰত যিটো ৱাটাৰ কনচেনট্ৰেশ্যন আৰু চেলৰ ভিতৰৰ যিটো ৱাটাৰ কনচেনট্ৰেশ্যন সেইটো কি বুলি কৈছোঁ, ছেম, মানে ইকুৱেল বুলি কৈছোঁ। গতিকে চেলৰ ভিতৰত ৱাটাৰ আৰু চেলৰ বাহিৰৰ ৱাটাৰ সমান। যদি এটা বস্তুৰ কনচেনট্ৰেশ্যন ছেম থাকে তেতিয়াহ'লে, যদি দুটা বস্তুৰ মাজৰ কনচেনট্ৰেশ্যন যদি ছেম থাকে তেতিয়াহ'লে সিহঁতৰ মাজত ফ্ল' হ'ব জানো, নহয়। সেইকাৰণে কি কৈছোঁ, নো অজমোচিছ উইল অকাৰ, যদি ফ্ল'য়ে নহয় তেতিয়াহ'লে অজমোচিছ বা আকৃতিও নহয়, মানে পানী বাহিৰৰ পৰা ভিতৰলৈ আৰু ভিতৰৰ পৰা বাহিৰলৈ এই দুয়োটা প্ৰচেছেই হ'ব নোৱাৰে। সেইকাৰণে কোষটোৰ চাইজটো কি থাকিব, দ্য চাইজ উইল ৰিমেইন ছেম। এইখিনি ডিছকাশ্যনৰ পৰা তোমালোকে ভালকৈ গম পাইছা চাগৈ যে ছিলেক্টিভলি পাৰ্মিয়েবল মেমব্ৰেইন বুলি ক'লে আমি কি বুজোঁ, আৰু কোষৰ ক্ষেত্ৰত আমি কেনেকৈ ছিলেক্টিভলি পাৰ্মিয়েবল মেমব্ৰেইনটো ব্যৱহাৰ কৰিছোঁ। তোমালোকে হাইপাৰটনিক, আইচ'টনিক এইবিলাক চলিউশ্যনৰ কথা যেতিয়া গম পালা, বা কাৰ্বন ডাই অক্সাইড আৰু অক্সিজেনৰ কথা যেতিয়া গম পালা যে এক্সচেঞ্জ হয়, এই বস্তুখিনি কি বুজাইছে যে ছিলেক্টিভলি বস্তু এটা সোমাবলৈ দিয়ে আৰু ছিলেক্টিভলি বস্তু এটা ওলাবলৈ দিয়ে। গতিকে সেই মেমব্ৰেইনখন কেনেকুৱা হ'ব লাগিব, ছিলেক্টিভলি পাৰ্মিয়েবল হ'ব লাগিব, পাৰ্মিয়েবলটো হ'বই লাগিব, অৰ্থাৎ সোমাবলৈ আৰু ওলাবলৈতো দিবই লাগিব আৰু ছিলেক্টিভলি দিব লাগিব। নহ'লে কি হ'লহেঁতেন, এই যে মই কৈছিলোঁ চলিউশ্যনটো, চলিউশ্যনটোৰ পৰা অকল ৱাটাৰহে সোমাইছে, তাত থকা চলিউটখিনি কিন্তু সোমোৱা নাই। গতিকে আমি গম পালোঁ যে চেল এটাৰ মেমব্ৰেইনখন কেনেকৈ ছিলেক্টিভলি পাৰ্মিয়েবল হয়।